বৰপেটা সত্ৰৰ বৰ্ষফল গণনা ৰাজ্যত পুনৰ হ'ব। বিজেপি চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশ্বত সন্মান বৃদ্ধি পাব। সৰ্বানন্দ সোণোৱালেই হ'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী। ৰাজশাসনৰ অধিপতি গ্ৰহমংগলে মন্ত্ৰিত্বৰ ভাৰ লোৱাত ৰাজ্যত বিজেপিয়ে চৰকাৰ গঠন কৰিব। আনহাতে জন্মফল গণনা অনুসৰি সৰ্বানন্দ সোণোৱালেই পুনৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হ'ব। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থাপিত ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰত 1428 ভাস্কৰাব্দৰ পৰম্পৰাগত বৰ্ষফল গণনা কৰি বৰপেটা সত্ৰৰ দৈৱজ্ঞ ত্ৰিদীপ শৰ্মা দলৈ আজি এইদৰে কয়। প্ৰতি বছৰে বৰপেটাত এই অসমীয়া নতুন বছৰৰ যিটো বহাগ বিহু আমি উদযাপন কৰি আহিছোঁ বৰপেটাত সত্ৰত, তাত এটা বিশেষ বৈশিষ্ট্য হৈছে বাকী অসমৰ যেনেকুৱা যি পদ্ধতিৰে বিহু উদযাপন কৰি অহা হৈছে, আমাৰ বৰপেটা সত্ৰত এক বিশেষ পৰম্পৰাগতভাৱে অৰ্থাৎ আধ্যাত্মিক ভাৱনাৰে সত্ৰীয়া পৰম্পৰাগতভাৱেৰে আমি বৰপেটা সত্ৰত এই বহাগ বিহুটো উদযাপন কৰি আহিছোঁ। তাত আমাৰ বিশেষভাৱেৰে সত্ৰীয়া পদ্ধতি কিছুমান আমাক ধৰি দিয়া আছে, নিয়ম কিছুমান বান্ধি দিয়া আছে, আৰু সেই নিয়মৰ আধাৰত আমি বহাগ বিহুটো বৰপেটা সত্ৰত উদযাপন কৰি আহি আছোঁ। মানে দুমাহী দুই মাহৰ শেষৰ তাৰিখৰ পৰা বহাগৰ 6 তাৰিখলৈ এই 7-দিনীয়াভাৱেৰে আমাৰ বৰপেটা সত্ৰত বিহু উদযাপন কৰি অহা হৈছে। আজি 1 বহাগৰ দিনা আমাৰ বৰ দুমাহী বুলি কয়। এই বৰ দুমাহীৰ দিনা আমাৰ বৰপেটা সত্ৰত নিত্য নৈমিত্তিক সত্ৰীয়া পৰম্পৰাগতভাৱে আমি বিহু উদযাপন কৰিম, আৰু এই নাম প্ৰসংগৰ পিছত আমি বৰ্তমান বৰপেটা সত্ৰত ভকতসকলে নাম কীৰ্তন কৰিম, আৰু সেই নাম কীৰ্তনৰ পিছত আমাৰ দৈৱজ্ঞই আহি এই বিহুটো গোটেই বছৰটোৰ কেনেকুৱাভাৱে হ'ব, কেনেকুৱাভাৱে পৰিচালিত হ'ব, কি হ'ব কি নহ'ব, তাৰ এটা বৰ্ষফল গণনা কৰা হ'ব। সেই গণনা মতে আমি চলি থাকিম। বৰপেটা সত্ৰত আমাৰ বিহু উদযাপনৰ এটাই উদ্দেশ্য হৈছে আমি শংকৰী সত্ৰীয়া পদ্ধতিত যিটো ব্যৱস্থা আমি চলি আহিছোঁ বৰপেটা সত্ৰত, সমস্ত ৰাইজৰে মংগল কামনা কৰিছোঁ। আজিৰ তাৰিখৰ পৰা যেন অনাগত দিনলৈ সমস্ত ৰাইজৰে মংগল কল্যাণ কুশল কামনা হয়, অপায় অমংগল দূৰ হয়, আমি ভগৱন্তৰ ওচৰত সেইটো প্ৰাৰ্থনা কৰিয়ে আমি ৰঙালী বিহুটো উদযাপন কৰি আছোঁ। আৰু সমস্ত ৰাইজকে আমাৰ যিটো ৰঙৰ আনন্দ বিহু, সকলোৰে মংগল হওক, কল্যাণ হওক, ভগৱন্তে সকলোৱে কামনা কৰক, এইখিনি আমি আশা কৰিছোঁ। বৰ্ষফল গণনাত আমাৰ বৰপেটা সত্ৰলৈ সকলো বৰপেটাবাসী ৰাইজে আহি উপস্থিত হয়, ভগৱন্তৰ ওচৰত এটি সেৱা জনায় যাতে গোটেই দিনবিলাক আমাৰ ভৱিষ্যত অনাগত দিনবিলাক যেন মংগল হয়, কল্যাণ হয়, এইটো কামনা কৰি আমি বৰপেটাবাসী সকলোৱে ৰাইজে ইয়াতে লগ হৈ ইজনে সিজনক আনজনে আনজনক আমি নিজৰ অন্তৰৰ মৰম প্ৰেম ভালপোৱা এইখিনি বিতৰণ কৰি দিওঁ, বিলীন কৰি দিওঁ, তেওঁলোকৰ পৰা আমি লওঁ, আমাৰ পৰা তেওঁলোকে লয়, আমি শ্ৰেষ্ঠসকলক সৰুসকলে আমি তেওঁলোকৰ চৰণ চুই সেৱা জনাওঁ, আশীৰ্বাদ লওঁ, তেওঁলোকেও আমাক আশীৰ্বাদ কৰে। এনেকুৱা পদ্ধতিৰে আমি সত্ৰীয়া পৰম্পৰাগতভাৱে আমি বিহুটো উদযাপন কৰি আছোঁ, সকলোৰে মংগল হওক আমি এইটোৱে কামনা কৰিছোঁ। দৈৱজ্ঞগৰাকীয়ে কৰা বৰ্ষফল অনুসৰি অসম প্ৰদেশৰ ৰাশি কৰ্কট। ৰাশিফল মতে 5ম স্থানত কেতু, 7ম স্থানত শনি, 8ম স্থানত বৃহস্পতি, 10ম স্থানত শুক্ৰ, ৰবি, বুধ, 11ম স্থানত মংগল, ৰাহু, চন্দ্ৰ অৱস্থান কৰাত আগন্তুক বছৰটো ৰাজ্যখনৰ বাবে মুঠেই অনুকূল নহয়। সংক্ৰান্তি সময়ত কালসৰ্পযোগ আৰু শনিৰ পূৰ্ণ দৃষ্টি পৰিছে। শনি ৰজা আৰু মংগল মন্ত্ৰী হোৱাৰ লগতে 7ম স্থানত শনিৰ অৱস্থান কৰাত ৰাজ্যত বছৰটোত আন্দোলন বৃদ্ধি, দুৰ্ঘটনা, হত্যা, অপহৰণ, সন্ত্ৰাসবাদমূলক কাৰ্য বৃদ্ধি পাব। বহু ঠাইত অশান্তিৰ লগতে আকস্মিক দুৰ্ঘটনা, গুপ্ত হত্যাৰ যুগ আৰু প্ৰাকৃতিক দুৰ্যোগে ৰাজ্যখনৰ অঞ্চলভেদে ব্যাপক ক্ষতিসাধন কৰিব। বৰ্ষফল গণনা মতে এইবেলি শুক্ৰ জলাধিপতি আৰু চন্দ্ৰ শস্যাধিপতি হোৱাত খৰাং বতৰৰ লগতে বানপানীৰ প্ৰভাৱত ৰাজ্যখনৰ শস্য আদিৰ প্ৰভূত ক্ষতিসাধন হ'ব। বৰ্ষফল অনুসৰি ৰাজ্যত ৰাজনৈতিক অৰ্থনৈতিক সমস্যাৰ লগতে খাদ্য সংকটে দেখা দিব পাৰে বুলিও শৰ্মা দলৈ কয়। আনহাতে কালসৰ্পযোগ আৰু শনিৰ পূৰ্ণ দৃষ্টিৰ বাবে সকলো দলৰ ৰাজনৈতিক নেতাসকলে সাৱধান হোৱাটো মংগলজনক বুলি উল্লেখ কৰে। তাৰোপৰি ৰাজ্য শাসনৰ ক্ষেত্ৰত সেনা আৰক্ষীৰ কাৰ্যকলাপ বৃদ্ধিৰ যুগ। ইপিনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী নোহোৱাতেই অধিক শুভ বুলি মন্তব্য কৰে দৈৱজ্ঞগৰাকীয়ে। ৰাজ্যৰ সকলো ৰাজনৈতিক নেতাৰ ভিতৰত সৰ্বানন্দ সোণোৱালৰ দশাই শ্ৰেষ্ঠ ফল লাভ কৰা বুলি মন্তব্য। আনহাতে ভাৰত দেশৰ ৰাশি মকৰ। ৰাশি চক্ৰমতে বছৰটোৰ অধিকাংশ সময় ভাৰতৰ বাবে প্ৰতিকূল হ'ব। জন্মৰাশিত শনি অৱস্থান কৰাত মৌলবাদী শক্তি, জেহাদী শক্তি বৃদ্ধি পাব যদিও সন্ত্ৰাসবাদীয়ে মূৰ দাঙি উঠিব নোৱাৰিব।
বছৰটো নানা ধৰণৰ প্ৰতিকূল অৱস্থাৰ মাজেৰে অতিবাহিত হ'ব। ৰাজনৈতিক, সামাজিক, প্ৰাকৃতিক দুৰ্যোগ, অৰ্থনৈতিক সংকট, আন্দোলন, সন্ত্ৰাসবাদী কাৰ্যকলাপ অব্যাহত থাকিব যদিও গুৰু শুক্ৰৰ শুভ প্ৰভাৱত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দক্ষতাৰে দেশ শাসন কৰিবলৈ সক্ষম হ'ব। নৰেন্দ্ৰ মোদীৰ শপতকাল আৰু জন্মৰাশি অনুসৰি তেওঁ শ্ৰেষ্ঠ ফল লাভ কৰিব। লগ্ন স্থানত শনি আছে আৰু শনি ৰজা হোৱাৰ বাবেই নৰেন্দ্ৰ মোদীৰ সন্মান লাভ, শুভ কাৰ্য, ভাগ্য লাভ, আনন্দ লাভ হ'ব। সন্ত্ৰাসবাদ নিৰ্মূলকৰণত ভাৰতে পৃথিৱীৰ ভালেমান দেশৰ পৰা প্ৰশংসা পোৱাৰ যুগ আছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।